Namaskar, Batrile. Swagatam Janaisu, Studio Magitashri, aru ei muhurtor breaking news. Tezpur Niyadhish Ranju Medhik Nilamban kora hoise. Tezpur Otirikto Jila totha Sotro Niyadhish Ranju Medhik tem Nilamban kora hoise. Guwahati Uchcho Nyayalaye Nilamban korise Ranju Medhik. Pokso Adalotor Niyadhish rupe kormoroto asil Medhik. Pokso Gusor Sankrantiyo eta Gusoror Todonto Obyahoto asil. Additional District and Session Judge Medhir Biruddhe. Aru 30 Agostot Guwahati Uchcho Nyayalayor Vigilance Dol ahisil ei Gusor Sankrantot. আর এই মুহূর্তৰ ডাঙৰ খবৰ তেজপুৰৰ ন্যায়াধীশ ৰঞ্জু মেধিক নিলম্বন কৰা হৈছে তেজপুৰৰ অতিৰিক্ত জিলা তথা সত্ৰ ন্যায়াধীশ ৰঞ্জু মেধিক নিলম্বন আর এই খবৰৰ পিছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ে নিলম্বন কৰিছে ৰঞ্জু মেধিক পক্সো আদালতৰ ন্যায়াধীশ ৰূপে কৰ্মৰত আছিল মেধি আৰু পক্সো গুছৰ সংক্ৰান্তীয় এটা গুছৰৰ তদন্ত অব্যাহত আছিল এডিশনাল ডিষ্ট্ৰিক্ট এণ্ড সেশন জাজ মেধিৰ বিৰুদ্ধে ঠিক মেধি ৰঞ্জু মেধিক নিলম্বন কৰা হৈছে কৈছে আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে নিলম্বন কৰিছে ৰঞ্জু মেধি ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ হৈতে হেমন্ত হেহতিয়া খবৰ গীতাশ্ৰী এই মুহূৰ্তত আমি এক বিগ ব্ৰেকিং জনাব বিচাৰিছো তেজপুৰৰ এডিশনেল ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ ৰঞ্জু মেধিক গুৱাহাটী উচ্চ ন্যায়ালয়ে অন্তসময় পূৰ্বে এক নিৰ্দেশনা যোগে তেওঁ চাকৰিৰ পৰা নিলম্বন কৰিছে আৰু এই অতিরিক্ত যিগৰাকী জিলা সত্ৰ ন্যায়াধীশ শোণিতপুৰৰ তেখেতক চাকৰিৰ পৰা নিলম্বন কৰাৰ পিছতেই তেজপুৰৰ লগতে সমগ্ৰ ন্যায় ব্যৱস্থাৰ প্ৰতি এক ভ্ৰুকুটি প্ৰদান কৰিছে আৰু কিয় ন্যায়াধীশ গৰাকীক এনেদৰে চাকৰিৰ পৰা নিলম্বন কৰা হ'ল সেয়া ডাঙৰ প্ৰশ্ন কিন্তু আমি এই মুহূৰ্তত এক ভিতৰুৱা খবৰৰ ভিত্তিত উল্লেখ কৰিব বিচাৰোঁ পক্সো গোচৰৰ এক গোচৰৰ ভিত্তিত এইজন ন্যায়িক বিষয়াৰ বিৰুদ্ধে তেওঁ উৎকোচ লোৱাৰ এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছিল আৰু ঘটনাক্ৰমে আমি গীতাশ্ৰী এইখিনিতে উল্লেখ কৰিম প্ৰায় এমাহৰ পূৰ্বে তেজপুৰৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ চহী জালিয়াতি কৰি সেই আদালতৰ কৰ্মচাৰী সজাই এটা দুষ্ট চক্ৰই এগৰাকী ব্যক্তিক বেংকৰ লোন প্ৰদান কৰিছিল সেই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত চলাই দুজনকৈ তেজপুৰ জিলা সত্ৰ ন্যায়াধীশৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী দুজনক গ্ৰেপ্তাৰ কৰি ইতিমধ্যে জেল হাজতলৈ প্ৰেৰণ কৰিছিল কিন্তু সেই দুজন ব্যক্তিৰ ভিতৰত অমৰজিৎ দাস নামৰ যিজন ব্যক্তি আছিল সেই ব্যক্তিগৰাকী তেওঁ আৰক্ষীয়ে তদন্তৰ সময়ত যেতিয়া বেংক বেলেঞ্চ চাইছিল তাত ধৰা পৰিছিল যে তেওঁৰ পৰা লাখে লাখে টকা লেনদেন হৈছে আৰু টকাৰ উৎস বিচাৰি আৰক্ষীয়ে তদন্ত কৰিছিল আৰু তদন্তত পোহৰলৈ আহিছিল যে তেওঁৰ পৰা এটা ধনৰাশি এইজন ন্যায়িক বিষয়াৰ একাউণ্টলৈ ট্ৰেঞ্চফাৰ হৈছিল আৰু সমস্ত বিষয়টো গুৰুত্ব সহকাৰে লৈছিল শোণিতপুৰৰ আৰক্ষী অধীক্ষকে আৰু জিলাৰ সত্ৰ ন্যায়াধীশে আৰু তেওঁলোকৰ আলোচনাৰ ভিত্তিতে গোচৰটো অব্যাহত ৰাখিছিল আৰু 30 তাৰিখে আমি নিউজ18 ব্ৰেক কৰিছিলোঁ যে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যুটীয়া পঞ্জীয়ক চত্ৰভূষণ গগৈ ভিজিলেঞ্চ হিচাপে আহিছিল আৰু এই গোচৰৰ ভিত্তিতে তেওঁ তদন্ত চলাই গৈছিল আৰু পৰৱৰ্তী সময়ত দেখা গ'ল নিলম্বন কৰা হৈছে তেজপুৰৰ অতিৰিক্ত জিলা তথা সত্ৰ ন্যায়াধীশ মেধি ধন্যবাদ জ্ঞাপন কৰিছো হেমন্ত আমাক এইখিনি খবৰ আপুনি জনালে আন ব্ৰেকিং নিউজ দক্ষিণ কামৰূপত কিশোৰীক ধৰ্ষণ কৰি হত্যাৰ অপচেষ্টাৰ এটা ঘটনা তামুলদি গাঁওখনত আব্দুল মালিকৰ বিৰুদ্ধে অভিযোগ গুৰুতৰ ধৰ্ষণ কৰি কিশোৰীগৰাকীক চোকা অস্ত্ৰৰে আক্ৰমণ কৰা হৈছিলে কিশোৰীগৰাকীয়ে যেতিয়া চিঞৰ বাখৰ কৰিল তেতিয়াহে গোটেই ঘটনা পোহৰলৈ আহে চিঞৰ বাখৰ কৰাত কিশোৰীগৰাকী ঘৰৰ বাহিৰলৈ মাতি নি ধৰ্ষণ কৰিছে ধৰ্ষণৰ পিছতে ড্ৰেগাৰেৰে কিশোৰীগৰাকীক আক্ৰমণ কৰিছিলে কিশোৰীগৰাকী মৃত্যু ঘটা বুলি ভাবি পলায়ন কৰিছিলে লম্পটোৱে চিঞৰ বাখৰ কৰাত স্থানীয় লোকে উদ্ধাৰ কৰিছে কিশোৰীগৰাকীক সম্প্ৰতি GMCHত মৃত্যুৰে যুঁজি আছে কিশোৰীগৰাকীয়ে অত্যন্ত শিহৰণকাৰী ঘটনা দক্ষিণ কামৰূপৰ কিশোৰীক ধৰ্ষণ কৰি হত্যাৰ অপচেষ্টাৰ আন এটা ঘটনা তামুলদি গাঁৱৰ আব্দুল মালিকৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ কিশোৰীগৰাকীক মাতি নিছিলে ঘৰৰ পৰা টানি নিছিলে বাহিৰলৈ মাতি নি কিশোৰীগৰাকীক ধৰ্ষণ কৰিলে তাৰপিছতে ডেগাৰেৰে আক্ৰমণ কৰিলে কিশোৰীগৰাকীক মৃত বুলি ভাবি মৃত্যু ঘটা বুলি ভাবি কিশোৰীগৰাকীৰ পলায়ন কৰি দিছিলে সেই স্থানৰ পৰা মালিকে
রাব্দুল মালেকক এতিয়া আরক্ষী বিচারি আছে পলায়ন করেছে শিয়রবাখর করা যেতিয়া স্থানীয় লোকে গম পালে যে তাত কোনোবা আঘাতপ্রাপ্ত অবস্থাত আছে কিশোরীগরাকীক উদ্ধার করা হল আর সম্প্রতি জি এম সি এইচত জীবন মৃত্যুর সহ যুঁজ দিছে এগারী কিশোরিয়ে ফোনযোগে সংযুক্ত হয়েছে আমার সাংবাদিক আবুল কালাম আজাদর সহ আজাদ কি আছে শেহতিয়া খবর হয় যোৱা নিশা যে এক নিলজ্জকর মানে জঘন্য কাণ্ড সংঘটিত হয়েছে জাম্পুপাড়ার তাম্বলদি গাঁৱত হেলে বর্তমান উত্তপ্ত পরিস্থিতি বিরাজ করেছে তারমানে দোষী করায়ত্ত করে উপযুক্ত শাস্তি দেওয়ার কারণে বিভিন্ন দল সংগঠনে ইতিমধ্যে দাবি উত্থাপন করেছে যোৱা নিশা কিশোরীগৰাকী মাতি আনি ঘরের বস্তুত যি মানে দর্শন করে হত্যার চেষ্টা চলাইছিল আর সেই যুবকজনে মানে হত্যা মৃত্যু হওয়া বলে যুবকজনে পেলাই থাকি গেছিল কিন্তু উচ্চস্থ করে আহি কিশোরগী কোনোমতে উদ্ধার করে প্রথমে গ্রামীণ সামরিক স্বাস্থ্য কেন্দ্রে ভর্তি করা যদিও তাইৰ অৱস্থা অতি সংকটজনক হোৱাৰ জি এম চিলৈ প্ৰেৰণ কৰিছে বৰ্তমান জি এম চিত ভৰ্তি কৰোৱা হৈছে বৰ্তমান এই যে অভিযুক্ত আব্দুল মালেক কত বর্তমান আব্দুল মালিক পলাতক অবস্থাত আছে আরক্ষী মানে তদন্ত অব্যাহত রাখি যদি বর্তমান আব্দুল মালিকক করাত্ত করবলে আরক্ষী বর্তমান পর্যন্ত সক্ষম হওয়া নাই হয় অর্থাৎ এতিয়া পলাতক অবস্থাত আছে ধর্ষণকারী ধন্যবাদ জ্ঞাপন করছো বিদায় লৈছো আবুল উত্তর গুয়াহাটির রুদ্রেশ্বরত অঘটন দ্বিতীয় মহলার পর পড়ি এজন শ্রমিকর মৃত্যু ঘটিছে অট্টালিকা নির্মাণের কাম করে আসে তেতিয়া শ্রমিকজনে আর চিকিৎসালয় নিয়ার বাততে মৃত্যু কাকুয়ালি ললে শ্রমিকজনে মৃত শ্রমিকজন ধুবুরী বাঘমারার রিফাজ আলী গণেশ পড়ুয়া নামের লোকজনের অট্টালিকাটি নির্মাণ করে আসে আর সেই কামতে নিয়োজিত হয়ে আসে শ্রমিকজন সুরক্ষা কবচ অবিহনে ঠিকাদারে নিয়োজিত করেছিল কামত আর তেনেতেই সেই ঘটনাটি ঘটিল উপরের মহলার পর দ্বিতীয় মহলার পর পড়ি গেছিল উত্তর গুয়াহাটির রুদ্রেশ্বরত সেই দুমহলীয় অট্টালিকা পড়ি গৈ তারপর দ্বিতীয় মহলার পর পড়ি গৈ শ্রমিকজনের মৃত্যু ঘটিছে মরিয়নির বেদান্ত কোম্পানির তেল খনন স্থলীত একটা উত্তপ্ত পরিস্থিতি কোম্পানিটির বিরুদ্ধে পরিবেশ প্রদূষণ করার অভিযোগ উত্থাপন করেছে স্থানীয় লোকসকলে তৈলক্ষেত্র বর্জিত তেল আর রাসায়নিক পদার্থ এটা খেতে পথার পুখুরীর পানি গোটেই বিষাক্ত করে তোলার অভিযোগ উত্থাপন করিয়ে সরব হয়ে পড়েছে স্থানীয় লোকসকল তৈল প্রতিষ্ঠানটির মূল গেটত তলা ওলমাই দিছে ক্ষোভিত রাইজ আর বিরলা চিঠিনায় কোম্পানিটে স্থানীয় রাইজর সমস্যা সমাধান নকরা পর্যন্ত তলা নুখোলার হুঙ্কার দিছে আমার এটা সমস্যা হয়েছে মানে শব্দ প্রদূষণ হয়েছে লো ছালী পোহব নোৱাৰা হৈছে আৰু লগতে খোৱা পানী ব্যবস্থাটো কৰি দিবলৈ কোৱা হৈছে আমাৰ গাঁৱলীয়া মানুহ পুখুৰী পানি খাওঁ সেইটো কাৰণে ইয়াৰপৰা কেমিকেল গৈছে মানে প্ৰায়ভাগ পানীতে তেল বিঙাতে হৈ গৈছে গতিকে তাৰমানে আমাৰ লগতে খোৱা পানীৰ লগত মিহল হৈ গৈছে সেইকাৰণে আমাৰ গাত খোৱা খজতি হৈ গৈছে ল'ৰা ছোৱালী খোৱাৰ খজতি হৈ গৈছে তাৰমানে খনন কার্য চলাওতে যে কেমিক্যাল তেখেতসকলে ব্যবহার করেছে তার যে পানি উলাইছে সেই পানিখিনি তেখেতসকলে ডাম্পিং গ্রাউন্ডত নি পেলাই দিবগে লাগে যেখানে সেইখানে তেখেতসকলে নকরার বাবে তারপর গোটেই পানি উলাই ওসর পথারবিলাকত গোটেই বিয়পি গেছে ওসর গাঁওলে বিয়পি গেছে তেনেদরে বিয়পি যাওয়ার ওসরতে সমুয়া গাঁৱত গোটেই পানিয়ে পুখুরীবিলাক ভরি গেছে ভরি যাওয়ার তার 100% মানুষই কি হয়েছে পুখুরীর পানি খায় পুখুরীয়ে এটা পানি খাব নোৱাৰা অবস্থা হয়েছে কলিয়াবৰত বন বিভাগে পতা পিঞ্জৰা এতিয়াও খালি বাঘৰ সন্ত্ৰাস চলি আছে কলিয়াবৰত যিহেতু পিঞ্জৰা ইতিমধ্যে পাতিছে বন বিভাগে কিন্তু বন বিভাগে পতা পিঞ্জৰাত জানো সোমাইছে বাঘ কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত স্থাপন কৰা পিঞ্জৰাৰ কাষলৈ আহিছিল এটা বাঘ কিন্তু পিঞ্জৰাৰ কাষেদিয়ে পুনৰ আঁতৰি গ'ল বাঘটো অৰ্থাৎ পিঞ্জৰাটোত নুসুমাল এই বাঘ তাৰ পৰিৱৰ্তে কলিয়াবৰ চাহ বাগিচাৰ 17 নম্বৰ ডিভিশ্যনত এটা বাঘ প্ৰত্যক্ষ কৰিলে চাহ শ্ৰমিকে বাঘ দেখাৰ মাত্ৰকে আতংকিত হৈ পৰে বাগিচাখনৰ শ্ৰমিকসকল ফটকা আতচবাজি ফুটাই শ্ৰমিকসকলে হুলস্থুল কৰাৰ পিছতে হাবিলৈ সোমাই গ'ল আকৌ বাঘটো বাঘৰ বিচৰণক লৈ গোটেই অঞ্চলটোত আতংক অব্যাহত আছে আজি বহুদিন ধৰি বাঘৰ বিচৰণে ব্যাঘাত জন্মাইছে বাগিচাৰ কৰ্মৰত শ্ৰমিকৰ কামত আধাতে কাম সামৰিবলগীয়া হৈছে বাগিচাৰ শ্ৰমিকে ডাও কুঠার যি আছে মেচিন চেচিন সব তাতে রখা আছে আমি মানে রোদ আহি গেল আমি আহিলো অল্প ঠান্ডাত রখি লো রখি থাকুতে গছ এটা আমি গুঁই দেখিলো গুঁই চাওতে চাওতে বাঘ ইফালের পর আহি আছে আমি বাঘটুক লক্ষ্য করা নাই বাঘ আমাকে এনেকা উঠি চাইছে
বেশি ডাঙর নয় বাঘ তো সরু আর মানে বাঘ তো খেদি আসছিল নাকি খেদি অহা নাই বাঘ আমার বাঘ আমি দেখি পলাই গেল তো খেদি আইব পারে আমি যদি চাও তাক রখি পেলাই খেদিব পারে কিন্তু আমি রখা নাই আমি ডাইরেক্ট পলাই দিল কলিয়াবৰত অব্যাহত আছে ঢেকিয়াপতীয়া বাঘৰ সন্তাক আৰু যেতিয়া বন বিভাগে বাঘ ধৰিবলৈ এটা পিঞ্জিৰা স্থাপন কৰিছে কিন্তু আজিও পিঞ্জিৰাত বাঘ সোমোৱা নাই আৰু বাঘ এতিয়াও চাহ বাগিচা ভিন্ন এলেকাত বিচৰণ কৰি আছে কিন্তু পিঞ্জিৰাৰ ওচৰলৈ আজি কিছু সময় পূৰ্বে আহিছিল কিন্তু পিঞ্জিৰাত প্ৰৱেশ নকৰিলে এই মুহূৰ্তত এই বাগিচাৰ এজন শ্ৰমিক আছে আমি তেওঁৰ পৰা প্ৰথমে জানিম আজি বাঘ ওলাইছিল নাই অঁ এতিয়া ওলাইছিল বাঘ কোনফালে ওলাইছিল এই সোতৰ নম্বৰ বাগান বুলি কথা কাৰ বাগান এখন এইটো কোম্পানী বাগান কোম্পানী বাগান কলিয়াবৰ চাহ বাগিচা নহয় হয় হয় কলিয়াবৰ চাহ বাগিচা কি বাঘ ওলাইছিল এইটো দেখিয়া পতিয়া কিমান ডাঙৰ এইটো পোৱালি হয় বেছি ডাঙৰ নহয় মোৰটো ইমান ডাঙৰ আছে এই চিতনালৈও আহিছিল বোলে অঁ এইফালেতো গম পোৱা নাই মই কালি ইয়াত তেতিয়া পাইছোঁ সেইটোৱে গম পাওঁ বাঘ ওলাওঁতে মানে কি কৰিলে এতিয়া আমি চবেই পলাই গ'লোঁ দেখি পেলাই বম চম ফুটাইছোঁ এতিয়া কোনফালে গ'ল এতিয়া এই হোলা ফালে নামি গৈছে মানুহে কাম কৰি থাকোঁতে ওলাইছে অঁ আমি কাম কৰি আছোঁ তেতিয়া ওলাইছে ছাগলী খাইছে নেকি ছাগলী খোৱা নাই অঁ নিশ্চয়কৈ যিহেতু এই যি অঞ্চল যিহেতু এই অঞ্চলত বাঘ আছেই বাঘ ইয়াত বাঘ ধৰিবলৈ পিঞ্জিৰা স্থাপন কৰিছে কিন্তু এতিয়াও কিন্তু পিঞ্জিৰাত সোমোৱা নাই বাঘ আৰু প্ৰায় এঘণ্টা পূৰ্বে এটা বাঘ পিঞ্জিৰাৰ কাষেদিয়ে গ'ল কিন্তু পিঞ্জিৰাত প্ৰৱেশ নকৰিলে আৰু তাৰপিছতো দেখা গৈছে পিঞ্জিৰাত প্ৰৱেশ নকৰা বাঘ এতিয়া বাগিচাৰ অন্য অংশত বিচৰণ কৰি আছে আমি সেই চিত্ৰনলা বাগিচাতে আছোঁ কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ চিত্ৰনলা বাগিচাতেই আমি আছোঁ যিহেতু ইয়াত বাঘ কিছু সময় পূৰ্বে আহিছিল পিঞ্জিৰাৰ কাষৰে বাঘটো গুচি গ'ল কিন্তু পিঞ্জিৰাত প্ৰৱেশ নকৰিলে তাৰপিছত ইয়াৰ পৰা কিছু দূৰ চাহ বাগিচাত বাঘটো মানে এটা সৰু পোৱালি বাঘ প্ৰত্যক্ষ কৰিছে বাঘটো বাগিচা কাম কৰি থকা শ্ৰমিকে প্ৰত্যক্ষ কৰিছে তাৰপিছত এতিয়াও কিন্তু এক আতংকময় পৰিৱেশে বিৰাজ কৰি আছে কলিয়াবৰ সোণাৰী কামাখ্যা অঞ্চলত আৰু বাঘ বিভিন্ন ঠাইত বিচৰণ কৰিছে কিন্তু বাঘ এই মুহূৰ্তলৈকে পিঞ্জিৰাবদ্ধ হোৱা নাই আৰু বন বিভাগে বাঘটো নিৰীক্ষণ কৰি আছে বিভিন্ন অঞ্চলত যিহেতু চাহ বাগিচাৰ অঞ্চল লগতে হাবি জংঘল আছে কামাখ্যা সংৰক্ষিত বনাঞ্চল আছে এই আশে পাশে বাঘকেইটা বিচৰণ কৰি আছে কিন্তু বাঘ এই চিত্ৰনলা বাগিচা যি য'ত ইয়াত স্থাপন কৰা আছে পিঞ্জিৰা কিন্তু ইয়ালৈ এই মুহূৰ্তলৈ বাঘ অহা নাই আমি এই স্থানৰ পৰা দেখুৱাই আছোঁ যে এই মুহূৰ্তলৈ কিন্তু পিঞ্জিৰাত আৱদ্ধ হোৱা নাই এটাও বাঘ শিৱসাগৰ জিলা কাৰাগাৰত ভয়ংকৰ দুৰ্নীতি অনিয়ম আৰু মানৱ অধিকাৰ উলংঘনৰ ডাঙৰ অভিযোগ উত্থাপন হৈছে শিৱসাগৰ জিলা কাৰাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে এই অভিযোগ ভয়ংকৰ অভিযোগ আনিছে জেল ফেৰত লোকে কয়দীক জেলৰ মেনুৱেল অনুসৰি খোৱা বোৱা তথা অন্যান্য সামগ্ৰী যোগান নধৰাৰ অভিযোগ অন্যতম অধিকাৰৰ পৰা কয়দীসকলক বঞ্চিত কৰাৰ অভিযোগ কয়দীসকলক জেলৰ ভিতৰত মাৰপিট কৰা হয় সেই অভিযোগ উত্থাপন কৰা গৈছে জেল ফেৰত বিমান বৰাই সেইখিনি অভিযোগ উত্থাপন কৰিছে কয়দী পেৰলত যোৱাৰ ক্ষেত্ৰত গিৰিধৰ লাল মোদী নামৰ এজন কয়দীৰ নেতৃত্বত বৃহৎ ধনৰ লেনদেন তথা গুণ্ডাৰা চলি থকা বুলি অভিযোগ আনিছে বিমান বৰাই ধনৰ লেনদেন কৰি কয়দীসকলক ছুটি দিয়াৰ অভিযোগ আহিছে প্ৰাপ্য অধিকাৰৰ কথা কলে গুণ্ডা বাহিনীৰ দ্বাৰা মাৰপিট কৰোৱাৰ অভিযোগ আহিছে আনহাতে কাৰাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে মুখ খুলিলে কাৰাধ্যক্ষ ৰমেশ পৰুৱে প্ৰাণে মৰাৰ ভাবুকি দিয়াৰো আনকি অভিযোগ আনিছে জেল ফেৰত লোকগৰাকীয়ে কথাটো হ'ল কি যিখিনি মৌলিক অধিকাৰ দিল্লী চুপ্ৰিম কোৰ্টে দি আছে বিচাৰধীন বন্দীসকলক আৰু কাৰাবাসীসকলক কাপোৰ কানিৰ পৰা ধৰি খোৱা বোৱাৰ পৰা ধৰি সেই সম্পূৰ্ণ খোৱা বোৱা কাপোৰ কানি কালি পৰহি এখন এপ্লিকেশ্যন লিখাৰ কাৰণে লিগেলে ছেক্ৰেটৰী বাইদেউৱে অলপ কাপোৰ কানি বিতৰণ কৰিলেগৈ কিন্তু যিবিলাকে পাব লাগে তেওঁলোকে নেপায় যিবিলাকে মানে তাত হিৰো গুণ্ডা কিছুমান পুহি ৰাখিছে জেল কৰ্তৃপক্ষৰ আণ্ডাৰত আপোনাৰ সেই গুণ্ডাখিনিয়েহে মানে ভোগ কৰে সেই কাপোৰ কানিখিনি নথকা মানুহক দিবলৈ নিয়া কাপোৰ কানিখিনি আৰু মেনুৱেল অনুসৰি যিখিনি খাদ্য পাব লাগে খাদ্যবিলাক একেবাৰে নিম্নমানৰ এজন মানুহে 10 গ্ৰাম মিঠাতেলৰ চব্জি পায় এসাঁজত কিন্তু তেওঁলোকে দিয়ে 3 গ্ৰাম আৰু এজন মানুহে 150 গ্ৰাম চব্জি পাব লাগে কিন্তু মানুহজনে পায় মাত্ৰ 50 গ্ৰাম কেনেকৈ ৰাজ্যত সংঘটিত হৈ আছে ব্যাগুম আটা কেলেংকাৰী ইতিমধ্যে ফাদিল হৈছে আটা কেলেংকাৰী ৰাজ্যত আটা কেলেংকাৰী ভয়ংকৰ তথ্য আহিছে লাহে লাহে পোহৰলৈ চৰকাৰে কোটি কোটি টকা ব্যয় কৰি যোগান ধৰা যি আটা সেয়া লাভেই নকৰে হিতাধিকাৰীয়ে তেনেহ'লে আটাখিনি যায় কলৈ চৰকাৰে কাগজে পত্ৰই যোগান ধৰিছে ঠিকেই
কিন্তু হিতাধিকাৰীয়ে পোৱা নাই আটা। নিউজ এইটিনৰ সৰজমিন তদন্তত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য। চৰকাৰে কাগজে পত্ৰই আটা যোগান ধৰা সোতৰখন জিলাৰ ভিতৰত আছে তিনিচুকীয়া, ডিব্ৰুগড়, নলবাৰী আৰু বৰপেটা জিলা। পিছে কাগজে পত্ৰই যোগান ধৰা সোতৰখন জিলাৰ গ্ৰাহকে লাভ কৰা নাই আটা। চৰকাৰী তথ্য অনুসৰি চৰকাৰে মাহিলী 5,516 মেট্ৰিক টন আটা গ্ৰাহকক প্ৰদান কৰে। 5,516 মেট্ৰিক টন আটাৰ মূল্য প্ৰায় 55 কোটি। পিছে গ্ৰাহকক বিতৰণ কৰাৰ নামত যোগান বিভাগে মাহিলী কোটি কোটি টকাৰ লুণ্ঠন চলাইছে। অসম বিধানসভাৰ পিছত নিউজ এইটিনৰ এই চৰজমিন তদন্তত পোহৰলৈ আহিছে কেনেকৈ সংঘটিত হৈ আছে বিভিন্ন ঠাইতে ডাঙৰ আটা কেলেংকাৰী। নগাঁও জিলাৰ পাথৰি সমবায় সমিতিৰ অন্তৰ্গত বিভিন্ন সুলভ মূল্যৰ দোকানসমূহ গ্ৰাহকে নিয়মিতভাৱে তাত আটা পোৱা নাই। কোনোৱে মাহতহে আটা লাভ কৰে, কেতিয়াবা কোনোবাটো মাহতহে দোকানীসমূহে আটা লাভ কৰে। হিতাধিকাৰীৰ নামত প্ৰতিমাহে কেন্দ্ৰীয় চৰকাৰে আটা যোগান ধৰাৰ পিছতো ক'ত অন্তৰ্ধান হয়গৈ আটা বা কেন্দ্ৰৰ পৰা আবণ্টিত হোৱা আটাখিনি কলৈ যায় সেয়া এটা ডাঙৰ প্ৰশ্ন এটা হৈ ৰৈছে। এই সন্দৰ্ভত আমাৰ সাংবাদিক ভাস্কৰ শইকীয়াৰ এক ৰিপৰ্ট আগবঢ়াম। খাদ্য আৰু অসামৰিক যোগান বিভাগে গ্ৰাহকসকলক বিভিন্ন খাদ্য সামগ্ৰী যোগান ধৰিছে। বিশেষকৈ যিসকল ৰেচন কাৰ্ডযুক্ত গ্ৰাহক সেইসকলক বিভিন্ন খাদ্য সামগ্ৰী প্ৰদান কৰি আহিছে। কিন্তু আচলতে কি কি খাদ্য সামগ্ৰী গ্ৰাহকসকলে পাইছে, যিসকল যিসমূহ সুলভ মূল্য দোকানৰ পৰা কি কি খাদ্য সামগ্ৰী আচলতে পাইছে তাক আমি জানিবলৈ আজি উপস্থিত হৈছোঁ চুতহৰ পঞ্চায়তৰ হাজিপাৰ অঞ্চলত। আৰু ইয়াৰ পাথৰি সমবায় সমিতিৰ অন্তৰ্গত যিখন দোকান আছে আমি তাত আহি উপস্থিত হৈছোঁহি। আৰু ইয়াতে ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ যে চাউল দি আছে, কিন্তু আৰু কি কি সুবিধা আচলতে গ্ৰাহকসকলে ইয়াৰ পৰা পায় সেয়া আমি জানিব বিচাৰিম। যিহেতু এইখন সুলভ মূল্যৰ দোকানত বৰ্তমান চাউল দি থকা দেখিবলৈ পোৱা গৈছে। বাইদেউ, আপোনালোকে এইখন দোকানৰ পৰা কি কি পায় ইয়াৰ পৰা? আমি ইয়াৰ পৰা খালি চাউল আটাই পাই আছো, আটাওতো মাজে মাজে পাওঁ। আটা সদায় প্ৰতিমাহে নাপায়? নাই, প্ৰতিমাহে নাপাওঁ। আৰু নিমখ পায় নে? নাই, নিমখ নাপাওঁ, আজিলৈকে নিমখ পোৱা নাই। দোকানী আছে, তেওঁৰ লগত কথা পাতিব বিচাৰিম। দাদা, আপোনাৰ কিমান গ্ৰাহক আছে ইয়াতে? গ্ৰাহক কনজিউমাৰ 623। যোগান নাপায় চাগে, যেনেকে যোগান পাওঁ তেনেকে দি থাকো। আৰু নিমখটো? নিমখো নাপাওঁ, নিমখ আজিলৈকে পোৱা নাই। নাই, চেনি নিমখ একো নাপাওঁ। নহয়, আগতে কেৰাচিন হৈছিলে, চেনি দিছিলে, চেনিও নাই, নিমখো নাই, কেৰাচিন নাই। আমি পালেহে কম আটাটো মাজে মাজে পাওঁ। আমাৰ দোকানীত দিলেহে দোকানে আমাক দিব, দোকানীত দিলে আমি পাম ক'ত? সেইটো সেইটো কথা, দোকানীৰ দুখ নাই। এতিয়া জেগাৰ পৰা যদি নাহে বস্তুটো তেখেতে ঘৰৰ পৰা দিব নোৱাৰিব নহয়। আছিলে গ্ৰাহকসকল আচলতে যি সুলভ মূল্যৰ দোকানত মই উপস্থিত আছোঁ, সেই সুলভ মূল্যৰ দোকানৰ গ্ৰাহকসকল, ৰেচন কাৰ্ড প্ৰাপ্ত গ্ৰাহকসকল। আৰু তেওঁলোকে কৈছে যে চাউল তেওঁলোকে প্ৰতিমাহে পায়, কিন্তু তাৰ বাদে আটা কেতিয়াবা পায়, প্ৰত্যেক মাহে নহয়। আৰু নিমখ কেতিয়াও পোৱা নাই, কেৰাচিন তেলো আগতে পাইছিল এতিয়া নাপায়। আৰু আচলতে যিসমূহ বস্তু অসম চৰকাৰৰ যোগান বিভাগৰ ফালৰ পৰা, খাদ্য অসামৰিক যোগান বিভাগৰ ফালৰ পৰা কাগজে পত্ৰে পঠিওৱা দেখুওৱা গৈছে, সেই বস্তুসমূহ আচলতে ক'ৰ পৰা ক'ত গৈছে, ক'লৈ নাইকিয়া হৈছে, সেয়া এতিয়া এক ডাঙৰ প্ৰশ্ন। আৰু বাক্সাটো একেধৰণে সংঘটিত হৈ আছে আটা কেলেংকাৰী। কেন্দ্ৰীয় চৰকাৰে যোগান ধৰা আটা নাপায় হিতাধিকাৰীয়ে। বি টি আৰৰ 4খন জিলাৰ বাবে ৰাজ্য চৰকাৰে আবণ্টন দিছে 441 মেট্ৰিক টন ঘেঁহু, কিন্তু সমবায় সমিতিসমূহে ৰেচন কাৰ্ডৰ গৰাকীক আটা নিদিয়ে। শেহতীয়াভাৱে জানিব পৰা মতে চলিত বৰ্ষত বাক্সাৰ 2-1 সমবায় সমিতিৰ এজেণ্টে গ্ৰাহকক প্ৰতিখন কাৰ্ডৰ বিপৰীতে যোগান আটা ধৰিছে, মাত্ৰ 300 গ্ৰামহে আটা যোগান ধৰিছে। এখন কাৰ্ডৰ বিপৰীতে মাত্ৰ 300 গ্ৰাম আটা প্ৰদান কৰা কাৰ্যটোৱে এতিয়া কিন্তু প্ৰতিক্ৰিয়াৰো সৃষ্টি। আজি কেইমাহমান আগলৈকে কেৱল চাউলকেইটাৰ বাহিৰে বেলেগ একো বস্তু যোগান ধৰা আমি দেখা পোৱা নাছিলোঁ। কিন্তু আজি 3-4 মাহমান আগৰ পৰা আটা দিয়া বুলি আমি গম পাইছোঁ বা আনিছোঁ আমি আটা নানা নহয়। কিন্তু আচলতে এবাৰ মানে আনিছোঁ, কাৰণ আটাখিনি এজেণ্টবিলাকে দিয়ে ঠিকে, নিদিয়া বুলি আমি ক'ব নোৱাৰোঁ। কিন্তু কথাটো হ'ল,
পাঁচ টকাৰ বিনিময়ত মাত্ৰ 300 গ্ৰাম আটা এখন কাৰ্ডৰ বিপৰীতে। আৰু কাৰ্ডখনত হয়তো কিছুমান কাৰ্ডত এনেকুৱা 10-12 পৰিয়াল থকা মানুহ আছে বা 6-7 থকা আছে, এজন মানুহৰে নুকুলাই আচলতে 300 গ্ৰাম আটা এক মাহত থাকোঁ। গতিকে ইমান যে ঘেঁহু যোগান ধৰা বুলি কৈছে এইবিলাক ক'ত গৈছে? আচলতে চৰকাৰে উচিত তদন্ত কৰিব লাগে। আগতে পোৱা নাই, তিনিবাৰে পালোঁ, একবাৰ আনিছোঁ মই আটাখিনি, তাৰপিছত আৰু লোৱা নাই আটা, তো কামো কামত নহয় নে একো। চাউলৰ লগত চাউলে দিয়ে আৰু আটাই দিয়ে, আৰু বেলেগ নিদিয়ে। করিমগঞ্জের গ্রাহকে বিগত 10 বছৰত কেবল মাত্র এবারহে আটা দেখিছে, আটা লাভ করেছে। ইয়ার আগে পিছে কেতিয়া সমবায়ের পর আটা লাভে করা নাই, আটা যোগান ধরাই হওয়া নাই দীর্ঘ দীর্ঘ দিন ধরে, বহু বছর ধরে সমবায়ের দোকানত আটা যোগান ধরা বন্ধ হয়ে আছে। কেবল আগস্ট মাহত আটা আবন্টন করা হয়েছিল বলে জানাইছে রেশন ডিলারে। আগস্ট মাসে আটা অ্যালটমেন্ট হয়েছে, তো আগস্ট মাসে আমরা আটা দিয়েছি কাস্টমার বিলা, তো এখন সেপ্টেম্বর মাসে আটা অ্যালটমেন্ট হয়েছে না, আমরাও পাইছি না, তো কোথা থেকে আমরা দিব? গ্রাহকের যেটা অভিযোগ যে আটা লাগে কাস্টমারে, কাস্টমারে আই আমরাও চার্জ করে যে আটা কই আটা আইছে না, তো আমরা কি কইমু আরো আটা আইছে না, তো আমরা তো দিতাম পারত না। 2024 একবার হয়েছে আগস্ট মাসে, আরো আগে তো কংগ্রেসের আমল হয়েছে, এখন তো আর হয়েছে না, বহুদিন হয়েছে। এখন বর্তমানে তো আমরা পাইছি না, আমরা তো আটার প্রয়োজন আছে, বান বিধ্বস্ত ত্রিপুরাত কেন্দ্রীয় সরকারের ফালৰ পৰা সাহায্য ঘোষণা করা হয়েছে। বানত প্রাণ হেরা পরিয়ালৰ বাবে ইতিমধ্যে প্রধানমন্ত্রীর রাষ্ট্রীয় সাহায্য পুঁজির 2,00,000 টাকা আৰু গুরুতরভাবে আঘাতপ্রাপ্ত বা আহতসকলক 50,000 টাকার আর্থিক সাহায্য ঘোষণা করেছে কেন্দ্রীয় সরকারে। ত্রিপুরাত বান বিধ্বস্ত পরিয়ালক এই সাহায্য প্রদান করার বাবে প্রধানমন্ত্রী নরেন্দ্র মোদীক ধন্যবাদ জ্ঞাপন করেছে ত্রিপুরার বিজেপির মুখপাত্র সুব্রত চক্রবর্তীয়ে। প্রধানমন্ত্রী নরেন্দ্র মোদীর তত্ত্বাবধানত কেন্দ্রীয় সরকারে বিধ্বংসী বান পরিস্থিতির সঙ্গে মোকাবিলা করবল যে আর্থিক সাহায্য প্রদান করেছে তার বাবে আমি চিরকৃতজ্ঞ বলে এক সংবাদমেল পাতি বিজেপি মুখপাত্রগিয়ে মন্তব্য করেছে। ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ।